ৱাহিদাজ ব্লগলে আপোনালোক সকলোকে স্বাগতম জানাইছোঁ। নতুন এটা ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আশা কৰোঁ আপোনালোক ভালে আছে। সেইদিনাখনৰ ভিডিঅ'টোত মই ভাবিছিলোঁ আৰু ৰাতিয়ে পৰা মানে কণ্টিনিউ নকৰোঁ, কিন্তু মই কণ্টিনিউ কৰিবলগীয়া হ'ল। কাৰণ যোৱা দিনাখন ৰাতিপুৱা যিহেতু মই আৰু ভিডিঅ' কৰিব নোৱাৰোঁ, মোৰ মানে সেইখিনি ধৈৰ্য নাই, মই ৰাতিপুৱাৰ পৰা ভিডিঅ' কৰিম। সেইকাৰণে মই আকৌ এইখিনিৰ পৰাই ষ্টাৰ্ট কৰিছোঁ, যিখিনিৰ পৰা মই আগৰ ভিডিঅ'টোত সামৰণি মাৰিছিলোঁ। গতিকে এইখিনি দেখাইছিলোঁ আপোনালোকক যে মোৰ ইয়াৰ পেকিং চলি আছে। গতিকে এইবোৰ যি পাইছে মায়ে তাৰলৈকে ইয়াত বেগত ভৰাই ভৰাই গৈ আছে, মানে কাম বনবোৰ হৈ আছে। কাৰণ এওঁ আহিব এতিয়া, পাবহি আৰু, গুৱাহাটী গৈছিলে বুলি কৈছিলোঁ আগৰ ভিডিঅ'টোত। মিটিং আছে মানে তেওঁৰ অফিচৰ কিবা, সেইকাৰণে গৈছে, আহি পাবহি। এতিয়া ভাইটি আনিব যাব ওলাইছে, ফোন কৰিছিলে। মই অকণমান চোফা এডোখৰ মুখতে ভৰাই আহিছিলোঁ, চাহ খাই পেলাই ভাল নালাগে সেইকাৰণে। আৰু কি ক'ব লৈছিলোঁ, আমি যিহেতু কালি ৰাতিপুৱা যামগৈ, মায়ে মানে কালিয়ে পৰাই কান্দি আছে দেই, কালিৰে পৰাই কান্দিছে। আৰু ৰৌনক, ৰৌনকে আৰু নানীয়েকে যে ডিঙিত ধৰা ধৰিকে কান্দিছে ৰাতিপুৱা সময়ত। বেয়া মানে কি, মোৰো লাগে, কিন্তু মই বেয়া লগাটো দেখাই নিদিওঁ। কিন্তু মায়ে মানে অপেন আৰু, মানে কান্দিয়ে আছে, কান্দি আছে, কান্দি আছে। মন গ'লেই হ'ল, কামো কৰি আছে, কান্দিও আছে। আমি থাকিলে ভাল পায় আৰু, কাৰণ কি হয়, ঘৰটোত কোনো নাই না, ভাইটি দিনটোৰ কাৰণে ওলাই গুচি যায়, দেউতাটো নাথাকে দুসপ্তাহ তিনিসপ্তাহৰ মূৰে মূৰে আহে, মা অকলে থাকে ঘৰটোত, বেয়াও পায়। দাদানো কি আৰু, দাদাটো কামত গুচি যায় দিনটো, তেনেকুৱা ঘৰত অকলে অকলে থাকে যে। আৰু সেইকাৰণে ৰৌনক থাকিলেতো মানে আৰু ক'বই নাই, আৰু ৰৌনকে নাই, আইতাকৰ লগত থাকি থাকি মানে এনেকুৱা হৈ গৈছেগৈ, জিদ্দি হৈ গৈছেগৈ আৰু, মানে যিটো মৰম বেছি পায় ন, আমি জোখত কৰোঁ, কিন্তু আইতাকে মানে জোখতকৈ বেছি মৰম কৰে। সকলোৰে ঘৰতে তেনেকুৱা ন, মই যিমানৰে শুনিছোঁ চবৰে ঘৰত তেনেকুৱা। আইতাকে মানে ইমানেই ইমানেই মানে, মোৰ শাহু মানে দাদী আইতাকৰ কথা কৈছোঁ, দাদী হাজবেণ্ডৰ, মোৰ শাহুৰ কথা কৈছোঁ, দাদীয়েকে মানে জোখত মৰমো কৰে, ধমকিও দিয়ে, চব কৰে। কিন্তু এই আইতাকে মানে ধমকি মানে ভুলতো নিদিয়ে, তাৰ ভুলটো দেখিলেও ধমকি নিদিয়ে, সেইটোত প্ৰব্লেম। গতিকে একদম মানে সি মূৰৰ ওপৰত উঠিছেগৈ আৰু, মানে তেনেকুৱা। আৰু কেইদিনমান থাকিলে যে চেছ আৰু, কাৰো কথা নুশুনিব, ইমান মৰম মানে আৰু বেছি হৈ যায়গৈ। গতিকে এইবোৰ বেলুন চেলুন কিবা কিবি যি লাগে আৰু, চব যিটো ফৰ্মাইজ কৰে আৰু সাজি মানে তেনেকুৱা। গতিকে খুব কান্দা কুটা কৰি আছে, কইনা বিদায় দিলে যেনেকুৱা হয় তেনেকুৱা হৈ আছে। মোৰ কাৰণে বেছি নহয়, নাতিনীয়েকৰ কাৰণে বেছি। গতিকে ভাইটিয়ে গৈছে, অঁ আহি পাবহি এতিয়া। আৰু এতিয়া ৰাতিপুৱা সময় হৈ গ'ল, আৰু ৰাতিপুৱা ইয়াত যাবলৈ বেগ চেগ কাপোৰা ৰেডি হৈ গ'লগৈ যাবলৈ। চাৰ মায়ে দেখিছেনে, মাৰ বজাৰ মানে শেষ হোৱাই নাই, আৰু মই এইখিনি মই পাছতহে ভইচ দিছোঁ, কাৰণ তেতিয়া ভইচ দিব নোৱাৰিলোঁ। আৰু ইয়াৰ গাখীৰ, ৰৌনকৰ কাৰণে ফূৰ্তি চুৰ্তি এইবোৰ কিবা কিবি মানে ধেৰ আৰু। আমি ইয়াত আহি আছোঁ আৰু ইয়াৰ লগত জানবা, জানবা গোলাঘাট নাযায় কিন্তু হেৰি যাব, শিলঘাট যাব, গতিকে জখলা বন্ধাতে নামি যাব। আৰু এইফালে ৰৌনক, ৰৌনকে কান্দি কুটি আহি আছে। আমি এতিয়া পালোহি, ক'ৰ পালোহি, মিছা পালোহি, অকণমান দূৰ আহিলোঁ বাৰু। আমি এতিয়া পালোহি বোকাঘাট, আৰু বোকাঘাটত কি খাম, পুৰি খাব লৈছোঁ। আৰু ভাবিছোঁ আবেলি হ'ব যেতিয়া খাই যাওঁ ঘৰত গৈ, আৰু কিন্তু ভাত চাত খাব মন নাযায় ন, সেইকাৰণে ইয়াত আহিলে পুৰি খাওঁৱেই যেতিয়া, আৰু ভাবিছোঁ খায়ে যাওঁ আৰু। মনটো বৰ এটা ভাল নহয় কাৰণে অকণমান মাতো নামাতো কৰিছে মুখখন। আহ এইফালে, আহ এইফালে পানী আছে। আৰু যিহেতু ঘৰত খাই মেলি আহিছিলোঁ, বোকাঘাটত নোসোমোৱা হৈও হয়, কাৰণ মোৰ আগৰ পৰা অহাৰ পিছত যাওঁতে খাই যাওঁ, আহি পেলাই কিন্তু খাব মন নাযায়। কিন্তু ৰৌনকৰ কাৰণেই সোমালোঁ, সি মানে নানিলেই মনত পৰিছে বুলি কান্দিয়ে আছে, আৰু মোৰ নানিলেই মনত পৰিছে, আম্মা মই কি কৰোঁ, মোৰ নানিলেই মনত পৰিছে, এনেকৈ মানে কান্দি আছে। আৰু সি কান্দিলে ধৰক মোৰো মনটো অকণ বেয়া লাগে, দুখ লাগে। আৰু জানবাও মানে কি কৈছে, জানবায়ো কান্দিছে, এইটোত মানে আৰু বেয়া লাগিছে, জানবায়ো কান্দিছে আৰু তাৰ লগতে। আমি কালি যে আহিলোঁ আৰু ভিডিঅ' কৰিব নহ'লে, এতিয়া ৰাতিপুৱা সময় হ'ল, আৰু ৰৌনক এইটো স্কুল যাবলৈ ৰেডি, মোজা পিন্ধিব লৈছে, ভৰিখন শুকোৱা নাই কাৰণে ৰৈ আছে। আৰু কালি ভিডিঅ' কেলৈ নকৰিলোঁ কৈ দিয়াচোন, কালি কি হৈছিলে, কেলৈ কান্দিছিলা, নানিলে মনত পৰিছিল দুখ লাগিছে বোলে, হয়। আৰু আজি ভাল লাগিলে, ভাল ভাল লগা নাই, কিন্তু স্কুল যাব দিছোঁ, স্কুল গ'লে ভাল লাগি যাব। গতিকে দেউতাক ৰেডি হৈ আছে, সি ৰেডি হৈ গ'ল, মূৰত তেল অকণ লগালে হৈ যাব আৰু। গতিকে মনটো চবৰে আইতাকৰ ঘৰৰ পৰা অহাৰ পাছত ধুনীয়ালৈকে বেয়া লাগি থাকে আৰু, তাৰপৰা ভাল লাগেগৈ আৰু ন। আৰু এইবোৰ এনেকৈ আছে,
ৰৌনক গৈ লওক, তাৰ পাছতহে মই এইবোৰ সামৰিম আৰু, কাৰণ চব ঘূৰি মেলি আনিছোঁ ন, অকল জেগাই জেগাই সামৰিব আছে বাকী। তিনিমাহে আছে আকৌ যাবই বোলে, আহিছেহে কেইদিন কেইদিন আছে আকৌ যাবলৈ কাউণ্ট কৰিছে, গতিকে পঠাই লওঁ আৰু তাৰপাছত কামবোৰ লাগি যাওঁ। এতিয়া আবেলি সময় হ'ল আৰু আমি বহি বহি পাতি আছোঁ সন্ধিয়া চাহটো কিহেৰে খাওঁ, আৰু আমাৰ ঘৰত এজনী আলহী ছোৱালী আছে। হেল্ল', তাই কোন জানেনে? মোৰ বাৰ ছোৱালী, মানে মোৰ বাৰ শাহু ছোৱালী ভাগিন। কিয় এনে নেকাটো? তাই কাটি দিবলৈ কৈছে, কেলে বেয়া হোৱা নাই নে ভালেই হৈছে। আৰু তাই বহুত দিনৰ মই নানিয়েকৰ ঘৰত ফুৰিবলৈ আহিছে, ক্লাচ কৰিছে। তাই স্কুলত পঢ়ি থকা নাই, আগৰ চুলিখিনি মেলি আছে। তুমি কি পঢ়ি আছা কৈ দিয়া? মই এম কম শেষ কৰিলোঁ। তাই এম কম শেষ কৰিলে, এম কম শেষ কৰি বহু দিনৰ পৰা আহিম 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 আহিমকৈ আমাক ঠগি আছিলে, এতিয়া আহিলে। কিন্তু মই নাছিলোঁ, কিন্তু মই অহালৈকে বাৰু ৰৈ দিলে, কাৰণ ফুৰিব নাই পোৱা ন নানী, আইতাকেনো ক'ত ফুৰাব, তাইক নিজে খোজকাঢ়িবলৈ দিগদাৰ। সেইকাৰণে ৰৌনকে কৈ আছে কোনোবা কেতিয়া ফুৰাবলৈ নিম, কেতিয়া আমি দেওবাৰ শনিবাৰ দেওবাৰ এনেকৈ মিলি পেলাই তাইক তাইক অকণ ফুৰাব নিব লাগিব। ক'ত এতিয়া ক'ত নিও দেখাম বাৰু আপোনালোকক। ৰৌনক যায় বাই ক'লে, ক'ত যাবা? কাপোৰ পিন্ধি আছে, এতিয়া সন্ধিয়া গা ধুলেহি, খুব গৰম উঠিছে বোলে। গতিকে আমি ফুৰিব যাম ন? যাম, কেতিয়া যাওঁ আমি? কেতিয়া যাওঁ? দেওবাৰে যাম, দেওবাৰে সোমবাৰে। শিলা ভিডিঅ'ত আজি আমাক পুতুৱে চুজি হালোৱা বনাই খুৱাব, তাই আমাৰ ইয়াত আইতাকৰ পৰা কাম শিকিবলৈ আহিছে, আইতাকৰ পৰা কাম শিকিবলৈ আহিছে, এতিয়া আইতাকে গালি পাৰি আছে চুজি হালোৱা বনাবগৈ লাগে। তাই সুধিছে প্ৰথমে কি কৰিম, এতিয়া কেৰাহীখন পাতিম, তাৰপৰা কি কৰিম সুধিছে। দেউতাকে তাইক কাম শিকিবলৈ পঠিয়াইছে, বিয়া দিব, দৰা এটা চাব লাগিব, বিয়া দিব। অঁ পঢ়ি শেষ হ'ল, এতিয়াতো কাম শিকিব লাগিব ন, বিয়াটো দিবই লাগিব ছোৱালী। যেতিয়া ইউটিউবত বোলে মোক বদনাম কৰিছে, বদনাম হয় কিন্তু চবে গম পাই যাব, একো নহয়, হালোৱা বনাবলৈ শিকিব। আজি আপোনালোকক দেখাম পুতুৱে কেনেকুৱা হালোৱা বনায়, বেয়া হ'লেও দেখাম ভাল হ'লেও দেখাম ন, একো নাই, শিকিলেতো শিকিলেতো চিলাইটো ধুনীয়া বনায়, খালি এতিয়া বনাবহে নাজানে, নোৱাৰে। মানে কি গাজৰ ঘৰত নাই যে, সেইকাৰণে তাই গাজৰ হালোৱা জানে, চুজি আছে যে চুজি নাজানে। মুঠতে আজি তাই যেনেকৈ নহওক বনাব, আমি খাম আৰু কিবা এটা। মোৰ বহুত ভয় লাগিছে, কেতিয়াবা বেজাৰতে টোপনি নাহিলে মোৰ কপালতে যেন হাত যোৱা বোলাই। আৰু এই ৰৌনক গৈছিলে গানৰ ক্লাছলৈ, আৰু গানৰ ক্লাছত আজি যিটো গান শিকাইছিলে মানে সেই গানটো আহি পেলাই মানে অকণমান সি ঘৰত প্ৰেক্টিছ কৰিছিলে, মানে মোক শুনাইছে সি আহি পেলাই। গাঁৱৰ বজাত আশা বহি মোকে দিয়াই গোঁসাই ঘৰত বন্তি জ্বলাই, গোঁসাই ঘৰত বন্তি জ্বলাই, কেতিয়াবা বেজাৰতে টোপনি নাহিলে মোৰ কপালতে যেন হাত যোৱা বোলাই। মই আপোনালোকক নেক্সট দিনা ৰাতিপুৱাহে লগ পাইছিলোঁ, সেইদিনাখন যে ফুটুহঁতে হালোৱা বনালে আপোনালোকক দেখুৱাব নহ'লে, হালোৱা ইমান বেয়াও হোৱা নাছিলে, চিলাই পুতুক শিকালে, পুতুৱে আধা চিলাই শিকাইছে, তেনেকৈ আৰু দুইজনীয়ে মিলি কুলি তাই চুলি তেল লগাই দিলোঁ, মানে মই তেল চেল লগাই মেলি দিলোঁ, কিন্তু নোলায় এতিয়া। মই বোলো ভিডিঅ'টো মই শেষেই নকৰিলোঁ আপোনালোকৰ, কালি আলহী আহিলে, আলহীক চাহ তাহ দি মেলি লাগোঁতে ৰাতি ভিডিঅ' কৰিব নহ'লে আৰু, আৰু এতিয়া ভাবিলোঁ ভিডিঅ'টো শেষ কৰি দিওঁ, গতিকে কাপোৰ কানি জাপি মেলিবোৰ যে আছিলে এইখিনিত চব এইবোৰ সামৰি মেলি হৈ গ'ল, চব জাপি কুচি চব ৰেডি কৰিলোঁ, ঘৰ দুৱাৰ মানে চাফা কৰিলোঁ, মানে কি ওপৰে পৰে এনেইটো চাফা হৈ আছে, চিলাই চাফা কৰি আছে, ওপৰে পৰে অলপ চাফা কৰিলোঁ আৰু যিখিনি মই পাৰোঁ সেইখিনি, নিজৰ ৰুমটো নিজে কিছুমান কাম কৰিলেহে ভাল লাগে ন। এতিয়া সেইবোৰে কথা, আজি ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব, আজি এনেকৈ এনেকৈ অকণ অকণকৈ ঘৰৰ পৰা অহাৰ পৰা দেখালোঁ আৰু,
घर थे कि हम मैं घर पर अहर समय आसलैसे भिडि नो समय मैंने कब नो जोने अक दूर से बहुत दिन मूर जाए तो भल्क बुझी पाए न मैंने इन इमोशनल मुमेन्ट मैं इन इमोशनल है सब ऊर मानुपा सब माने और जैसे जानबा गाड़ी पर नामी गलो इमे कानी इमें कानी से जानबा थकाले मैं सी भल पा क्या जहाँ जानबा मैंने गाड़ी पर नामी गल एकदम चिरी चिरी कणा लगे गल बोकाघाट अक बोकाघाटर पर मन तो अक फ्री से तार भल पाले और गए सभी कथा नेक्स्ट भिडिओ भल्क दीबले चेस्टा कर आज भिडिओ इने अकानक देखाल अपना गति के भिडिओ के भल लगे लाइक कर कमेन्ट कर नतुन जो क्या सब्सक्राइब कर नतुन आको भिडिओ अपने मजल धन्यवाद।